নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব হেল্পাৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ বাবে এটি ভাল খবৰ লৈছোঁ যে ভাৰত চৰকাৰৰ চাকৰি ইয়াত বহুকেইটা পদ খালী হৈছে। মুঠ পদ 6,060টা অৰ্হতা দিছে। HS পাছ কৰিলে হ'ব আৰু ইয়াত কোনো ধৰণৰ পৰীক্ষা নহয়। আৰু এই জবটোৰ বিষয়ে মই সকলোখিনি এই ভিডিঅ'টোত জনাই দিম, তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। আৰু আপুনি যদি মোৰ চেনেলটোত নতুন তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাই দিব যে আপুনি কেনেকুৱা ধৰণৰ জব নিউজ বিচাৰে। আহক আমি এডভাৰ্টাইজমেণ্টটো চাই লওঁ। ইয়াত আপোনালোকে এডভাৰ্টাইজমেণ্টটো দেখিবলৈ পাইছে যে OFB ৰিক্ৰুইটমেণ্ট 2020। আৰু ইয়াত আপোনালোকে এপ্লাই অনলাইন যোগে কৰিব লাগিব। মুঠ পদ 6,060টা আৰু ইয়াৰ লাষ্ট ডেট দিছে 9/2/2020। আৰু ইয়াৰ যিটো বিভাগত পদ খালী হৈছে সেই পদটোৰ নাম হৈছে টেট এপ্ৰেণ্টিক। আৰু ইয়াত টোটেল পদ দিছে 6,060টা পদ। আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন দিছে। এডুকেশ্যন কোৱালিফিকেশ্যন মই আগতে কৈছোঁৱে যে আপুনি HS পাছ কৰিলে হ'ব। লগতে ইয়াত দিছে যে ফৰ নন আই টি আই কেটেগৰীৰ কাৰণে 50% মাৰ্ক দিছে। আৰু লগতে মেথামেটিক্স আৰু ছায়েন্সত 40% মাৰ্ক পাব লাগিব। তাৰপিছত ইয়াত দিছে আই টি আই কেটেগৰীৰ কাৰণে ঠিক একেই দিছে, মেট্ৰিক পাছ কৰিলে হ'ব, লগতে 50% আপোনালোকৰ মাৰ্ক থাকিব লাগিব। আৰু ইয়াত বয়সটো দিছে, বয়স 15 বছৰৰ পৰা 24 বছৰ বয়স দিছে। আৰু আপোনাৰ 24 বছৰ হ'ব লাগিব 9/2/2020 ভিতৰত। আৰু ইয়াত ছিলেকশ্যন প্ৰচেছ দিছে, মই আগতে কৈছোঁ যে ইয়াত পৰীক্ষা নহয় কোনো ধৰণৰ, ইয়াত মেৰিট লিষ্টৰ ওপৰত ছিলেক্ট কৰা হ'ব, পাৰ্চেণ্টেজ ৱাইজ ইয়াত ছিলেক্ট কৰা হ'ব। আৰু ইয়াত এপ্লিকেশ্যন ফিজ দিছে আপোনাৰ 100 টকা। ইয়াত আপোনালোকে অনলাইন যোগে পে'মেণ্ট কৰিব পাৰিব, নেট বেংকিং, ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, কেছ কাৰ্ড আদিৰ পৰা আপোনালোকে ইয়াত এপ্লিকেশ্যন ফিজটো দিব পাৰিব। আৰু ইয়াত দিছে যে হাউ টু এপ্লাই। এপ্লাই আপোনালোকে www.ofb.gov.in ৱেবছাইটত গৈ অনলাইন আবেদন কৰিব লাগিব। আৰু আপোনালোকে যদি এই ইনফৰ্মেশ্যনটো ভাল পাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাই দিব যে আপুনি কেনেকুৱা ধৰণৰ জব নিউজ বিচাৰে। ধন্যবাদ।